ইয়াতে যে আপনার কেবল ইংরাজি ভাষাটো আর বড় ভাষাটো আছে, এই কি অসমীয়া ভাষাটো নাই যে? আপনি স্যারক কই দিব আমি বেনারটো খুলিলো, হ্যাঁ ছাত্রনার পৰা বেনারটো আমি খুলি লৈছো, আর আপনাদের কি অসমীয়া ভাষা, বড় ভাষা, ইংরাজি ভাষা তিনটা ভাষা ব্যবহার করে আপনাদের বেনারটো লগালে হবে। বিষয় সাইনবোর্ডৰ ভাষা। সাইনবোর্ডৰ ভাষাক লৈ আকৌ যেন এবাৰ উত্তপ্ত হোৱাৰ দিশে অসম। অন্তত ৰাজ্যৰ তিনিটা স্থানত তিনিদিনত দেখা পোৱা প্ৰতিবাদৰ দৃশ্যই তাকেই প্ৰতীয়মান কৰে। প্ৰথমে এয়া বিজনীৰ দৃশ্য। বিজনীত এয়া আচুৰ প্ৰতিবাদ। প্ৰতিবাদ মুখৰ চিৰাং জিলা ছাত্ৰ সন্থাৰ অভিযোগ, বিটিচি চৰকাৰে অসমীয়া ভাষাক অপমান কৰিছে, কাৰণ বিজনীৰ এইখন চৰকাৰী ফলকত আছে বড়ো ভাষা, আছে ইংৰাজী ভাষাও, কিন্তু অসমীয়া ভাষা নাই। আৰু তাৰেই প্ৰতিবাদত আছুৱে খুলি আনিলে চৰকাৰী ফলক। আমি ছাত্র সন্থায় ডাঠিকে কব পাৰোঁ, আমি কোনো ভাষার বিরোধিতা করা নাই, সকল ভাষার প্রাধান্যতা দিব লাগিব, সকল জাতি জনগোষ্ঠী যেহেতু আমি মিলাপ্রীতিরে আছো, কিন্তু এটা কথা কব বিচাৰিছোঁ, বিটিসিত যিখন সরকার চলি আছে এই সরকারখনে বর্তমান অসমীয়া ভাষাটোক নিয়োগ করার যে ষড়যন্ত্র চলাইছে তার আমি দুর্ঘর বিরোধিতা করেছো। কেবল মাত্র ইংরাজি ভাষা আর বড় ভাষা ব্যবহার করেছে। আমি বিজনি আঞ্চলিক ছাত্র সন্থায় আমি বড় ভাষা বিরোধী নহয়, আমি ইংরাজি ভাষাও বিরোধী নহয়, কিন্তু সমান্তরালভাবে কিন্তু অসমীয়া ভাষার বেনারটুত কিন্তু বিজনীত আছুৱে কৰা এই প্ৰতিবাদৰ পুতক আকৌ তুলিলে বনছুৱে, স্থান কোকৰাঝাৰ। কোকৰাঝাৰৰ এক চৰকাৰী কাৰ্যালয়ৰ নাম ফলক অসমীয়া ভাষাত আছে, অথচ বিটিআৰৰ চৰকাৰী ভাষা বড়োৰ স্থান নাই সেই ফলকত। সেয়েহে অসমীয়া ভাষাৰ ফলকত ৰং সানি প্ৰতিবাদ কৰিলে বনছুৱে। বিটিআৰ এৰিয়াত যিমানখিনি ডিষ্ট্ৰিক্ট আছে তাত মানে আমার বড়ো ল্যাঙ্গুয়েজটো ফার্স্ট লিখা থাকিব লাগে, তারপর অসমীয়া হোক বা ইংলিশ হোক এইটো লাইন বেলেগ থাকলে আমার অসুবিধা নাই। আমি জাস্ট এটাই রিকুয়েস্ট করো যে বড়ো ল্যাঙ্গুয়েজ আছে এই লিখাটো হব লাগবই, যদি নহয় তেনেহলে আমি জাস্ট স্ট্রিক্টলি একশন লম আমার বনসুর পৰা। আমি ডেডলাইন দিছো কি জানুয়ারি 10 তারিখ বা 15 লৈকে টু যে গভর্নমেন্ট বা প্রাইভেট যিমানখিনি ইনস্টিটিউট হোক বা অফিস হোক গোটাই আমার বড়ো ল্যাঙ্গুয়েজটি লিখাটো থাকিব লাগিব। আৰু বনছুৰ সেই অসমীয়া ভাষা বিদ্বেষী প্ৰতিবাদৰ বিৰুদ্ধে লক্ষীমপুৰৰ ৰাজপথত দেখা গ'ল অসমীয়া যুৱ মঞ্চ নামৰ সংগঠন এটাৰ প্ৰতিবাদকাৰী। বনছুৰ বিৰুদ্ধে খুবজাৰি নিষিদ্ধ কৰাৰ দাবী কৰিলে অসমীয়া যুৱ মঞ্চই। বনছু নামৰ এটা সংগঠনে যি অসমীয়া ভাষাৰ বেচৰকাৰী চৰকাৰী নাম ফলকসমূহ সম্পূৰ্ণৰূপে তেওঁলোকে অসমীয়া ভাষা কুলাৰ সানি পেলাই যি অসমীয়া ভাষাক তেওঁলোকে মানে অপমান কৰিছে তাক আমি অসমীয়া যুৱ মঞ্চৰ প্ৰথমতে সকীয়াই দিব বিচাৰিছোঁ আৰু গৰিহণা দিছোঁ। আৰু অসমীয়া যুৱ মঞ্চৰ ফালৰ পৰা আমি এসপ্তাহ টাইম দিছোঁ, সমগ্ৰ অসমত শদিয়াৰ পৰা ধুবুৰীলৈকে যিমানসমূহ চৰকাৰী বেচৰকাৰী নাম ফলকসমূহ আছে তাত যদি অতি সোনকালে যদি অসমীয়া ভাষা নিলিখে, 100% অসমীয়া ভাষা লিখিবলৈ তেওঁ বাধ্যতামূলক যদি নিলিখে আমি সমগ্ৰ অসমতে কিন্তু তীব্ৰতৰ আন্দোলন গঢ়ি তুলিম আৰু সম্পূৰ্ণ চৰকাৰী বেচৰকাৰী কাৰ্যালয় হওক দোকান পোহৰক আমি বন্ধ কৰি দিবলৈ অসমীয়া যুৱ মঞ্চৰ পৰা বাধ্য হ'ম। বনছু নামৰ এটা অসমীয়া ভাষাদ্রোহী সংগঠনে তেওঁলোকে আমাৰ মাতৃভাষা অসমীয়া ভাষাই আপোনাৰ নাম ফলকত কুলাৰ হানি পিনি তেওঁলোকে অসমীয়া ভাষাক লগতে সমগ্ৰ অসমীয়া জাতিক অপমান কৰিছে। ৰাজ্যৰ তিনিটা স্থানত দেখা দিয়া এই প্ৰতিবাদৰ এই তিনিটা ৰূপে যেন বুজাই দিছে ভাষাভিত্তিক সংঘাতৰ কাৰণ হৈ পৰিব পাৰে ছাইনবোৰ্ডৰ ভাষা। ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট NB News।